নমস্কাৰ বন্ধুসকল, মই বিতৰ্জ গোপ, আপোনালোকৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ক'ৰ পৰা জনাইছোঁ গম পায়নে? ডিব্ৰুগড় মেইন টাউনৰ পৰা জনাইছোঁ। ডিব্ৰুগড় আহি পাইছোঁহি, এতিয়া সময়চোৱা কিমান হয়? 8:02 মই আহি পাইছোঁহি, আৰু কপিলে মোক ল'ব আহিছে। কপিল মানে আপোনালোকক গৈ আগত গৈ দেখাই আছোঁ কোন হয় কপিল। তো ই ল'ব আহিলে মোক, এতিয়া তাৰ ৰুমলৈকে গৈ লওঁ, তাৰপিছত সকলো দেখাই দিম। তো দেৰি নকৰিবলৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। থাৰ দেখিলেই মোৰ আজিকালি বহুত দুখ লাগে, কাৰণ থাৰ হৈছে মোৰ ইমোশ্যন। মোৰ বুলি নহয়, বহুত ল'ৰা ইমোশ্যন হয়, আৰু থাৰ এদিন নহয় এদিন ল'মেই। থাৰ নহ'লেও মানে ভাল গাড়ী এখন ল'ম, এদিন নহয় এদিন খুটকা পেচ আছে, মানে নিজৰ ইনকম কৰা পইচাই মানে ল'ম কিবা এখন সৰু সুৰাকৈ। এতিয়া ক'ত ক'ত ভৰাই দিছে ইহে জানে। অঁ, এইপিনে যাব লাগিব কৈছে, বাঁহতে যাব লাগিব কৈছে। তো এতিয়া যাওঁ। বহুত দিনত বাইক চলাইছোঁ, বহুত দিনকে বাদ বাইক চলাই আহে ডিব্ৰুগড় টাউন মে। আৰু চাউণ্ড কোৱালিটি আপোনালোকে কেনে পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। চাউণ্ড মানে মোৰ মাইকৰ যিটো এডাপ্টাৰ আছে, এডাপ্টাৰটোত মানে যিটো জেক আছে, জেকটোত মানে অকণমান সেইদিনাখন হেলমেটটো পৰি গ'ল সেই হাবিত, মানে জংঘলত যাওঁতে মানে। তো পৰোঁতে মানে হেলমেটটো পৰোঁতে মানে অলপ মাইকটো যিটো জেক আছিলে সেই জেকটো অলপ বেণ্ড হৈ গৈছিলে মানে। তো কেতিয়াবা মাইক চাউণ্ডটো নাহে, কেতিয়াবা চাউণ্ডটো আহে। আৰু সেইটো কিনিব আছে, সেইটো কিনিব লাগিব, এইকেইদিনতে কিনিব লাগিব। আচ্ছা, ইয়াত ওলালোঁ ন, এইফালে মই আহিছোঁ আগত। কপিলৰ ৰুম পোৱা আগে আগে আমাক মানে পুলিচে ৰখাইছিলে হা, এই চাবিটো ওলাই পৰিয়ে গ'ল বোলে এইটো। তো কপিলৰ ৰুম পোৱা আগে আগে মানে আমাক পুলিচে ৰখাইছিলে, কিন্তু কেমেৰাটো অন কৰিবলৈ পাহৰি থাকিলোঁ। সুধিলে মানে ক'ত যাবি কি কথা, আৰু এতিয়া কপিলে ল'ব লৈছে কিবা কিবি। আলহী আহিছোঁ কাৰণে, আলহী আহিছোঁ কাৰণে কি ল'বি? মাংসকে লৈ ল'ব বোলে, আমি দুটাহে। তো আহি পাই গ'লোহি কপিলৰ ৰুম, এইপিনে এইটো কপি। কপিলক আপোনালোকে চিনি নাই পোৱা যদি, মোৰ একেবাৰে চেনেলৰ মানে তললৈ গৈ থাকক, গুৱাহাটী বাইক লৈ গুৱাহাটী যোৱা ভিডিঅ' এটা আছে, তাক চাওক ইয়াৰ অৱস্থা কি কৰিছিলোঁ মই, এনেকুৱা হৈছিলে। আৰু এইপিনে আমাৰ লৰেঞ্জে আলু কাটি আছে ন, লৰেঞ্জ আমাৰ দেউৰী, লৰেঞ্জ দেউৰী, সি মোৰ বহুত আগৰ ভাল বন্ধু হয়, পঢ়াত মোতকৈ চিনিয়ৰ হয়, কিন্তু মোৰ একদম খাচ লগৰ হয়। বহুত দিন মই লগ পাইছোঁ, এতিয়া মাংস খুৱাব বোলে মাংস বনাই আছে। তো এইপিনে কপিলৰ নতুন গোপ্ৰ ট্ৰেকত কৰিছোঁ এতিয়া দেই, সেইপিনে চাওক নতুন গোপ্ৰ, গোপ্ৰ 11 চাওক, ইটো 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 গোপ্ৰ 11ত ট্ৰেকত কৰি আছোঁ। এই 8 বাদ দিলোঁ, 8 চাৰ্জত এতিয়া মুঠতে 11ত শ্বুট কৰিছোঁ, আৰু কাইলৈ পৰা অকল 11ত পাব। ৰুম আহি পাই এইপিনে ধুনীয়াকৈ মাংস বনাবলৈ লৈছে, এতিয়া মাংস চাংস খাম ধুনীয়াকৈ। আহি পাই এইপিনে মালিকে প্ৰায় এইবোৰ গোপ্ৰ দেখাইছে, সেই নতুন গোপ্ৰ কিনিলে, এইটো ৰেকৰ্ড হৈ আছে গোপ্ৰটোৱে, আৰু মোৰ এইটো 8 চাৰ্জ দি থৈছোঁ। এইটো দিছে নাই গোপ্ৰ, গোপ্ৰ মানে কাইলৈ পৰা প্ৰায় মটৰ ব্লক হ'ব, কাইলৈ ওলাই যাম। ক'ত ওলাই যাম? কাইলৈ আমি যাম অলপ এই মাকুম বাইপাছ চাইডে যাম। অঁ, সেইপিনে অলপ ওলাই যাম। তো আপোনালোকে পাব ভিডিঅ', তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তাৰ পিনে ভাত হৈ গ'ল, ভাত খাবলৈ পিনে লৈ যে ভাত বাঢ়ি আছে। এইপিনে কপিলে কি কৈছে, পানী ভৰাইছোঁ, পানী ভৰাইছে খাবলৈ। এইপিনে এতিয়া খাম ভাতটো ধুনীয়াকৈ, এইপিনে ব্ৰইলাৰ মাংস, এইপিনে ভাত বাঢ়িছে চাওক, এইপিনে নেমু আছে, খাম ধুনীয়াকৈ ভাতটো খাই লওঁ। এতিয়া ভাত চাওক ধুনীয়াকৈ আহি গ'ল, এইপিনে মাংস, আলু, নেমু এনেকৈ খাই আছোঁ ধুনীয়াকৈ। এইপিনে লৰেঞ্জ বহি গ'ল, এইপিনে এইপিনে কপিল, ইমানটো মানে বম লেজি লেজি আগৰ পৰা, আপোনালোকে আগৰ ভিডিঅ' যদি চাই গম পাই যাব, ইমানটো বহুত লেজি। তেতিয়া খাই লওঁ দেই ভাতটো, ভাত খাই মেলি হৈ গ'ল, আৰু এতিয়া বিচনাত পৰিলোঁ। এইপিনে চাওক চব চাৰ্জ, ড্ৰ'নৰ বেটেৰী প্লাছ আপোনাৰ এইপিনে দুটা গোপ্ৰ চাৰ্জ দি দিছোঁ। তো এতিয়া শুই যাওঁ, অহাকালিলৈ লগ পাম। কপিল গুড নাইট, গুড নাইট, গুড নাইট, অহাকালিলৈ ডাইৰেক্ট লগ পাম, এতিয়া গুড নাইট দেই। গুড মৰ্ণিং গাইজ, মই উঠিলোঁ এতিয়া, এতিয়া সময় প্ৰায় 9:30 বাঢ়িব এতিয়া, আৰু উঠি পিনে মই আঙুলি মাৰি আছোঁ, মানে ব্ৰাছ মাৰি আছোঁ। ৰাতিপুৱা আপোনালোকে সদায় ব্ৰাছৰ সলনি আঙুলি মাৰিব, তেতিয়া ভাল। মই আঙুলি মাৰি আছোঁ, এতিয়া যাব লাগে ধুনীয়াকৈ। ৰেইনকোট পিন্ধি লৈছোঁ, ৰেইনকোটৰ পেণ্টটো পিন্ধি লৈছোঁ, আপাৰটো পিন্ধা নাই মানে পিন্ধিম। তাৰপিছত দিনতে মই চশমা লগাই লৈছোঁ, বুজিছে? আৰু এইপিনে আমাৰ কপিলে কিবা কিবি কৰি আছে, ৰাতিপুৱা খাবলৈ মানে খাই যাবলৈ কিবা এটা বনাইছে, ওৱান টু থ্ৰী মাইক চেক, মাইক চেক। তো গাইজ আমাৰ ওলাই মেলি হৈ গ'ল, এইপিনে জোতা পিন্ধিছে ছাৰে, তো এতিয়া যাব লাগে আৰু লাহে ধুনীয়াকৈ যাওঁ। তলত বাইক আছে, বাইকখন লওঁগৈ, তো এতিয়া গৈ থাকোঁ। বাই বাই, সিও আজি ঘৰ যাব, আকৌ লগ পাম। এতিয়া গৈ থাকোঁ, ওলালোঁ আৰু যাবলৈ। আজি ক'ত যাম কি কথা একো প্লেনিং নাই, মুঠতে ওলাই যাওঁ। বাইকখনৰ কুল ষ্টাৰ্টটো দি লওঁ, অলপ ষ্টাৰ্টটো দি ল'লোঁ, ত
তো উলাইছো আজিলে বলি এতিয়া আই পাই গলো হি ফিউ লাভ করি বললে আজি কোয়ালিটি তো কেন পাইছে জানাবছো মানে 1100 কই আছো গোপ্রো এটা যাও আজি এপিনে পুরা এখন 250 এখন 250 দুখন দুখন 250 আর এপিনে ডিপুকর ডন বক্সকো এ এ এ ফালন ফকিরিং সারিয়ালি পুরা টাউনের ভিতর এক বছরমানৰ পাছতে এনেকৈ দূৰলৈ মানে বাইক লৈ ওলাই যাবলৈ ওলাইছোঁ ইভাগেতো গাড়ীতে ঘূৰি ফুৰোঁ কিমাননো আৰু গাড়ীত ব্লগ বনাম নেকি মটৰ ব্লগ অলপ কৰোঁ বুলি ওলাই আহিলোঁ যোৱাকালি আহি পালোঁ আহিছিলোঁ মানে বেলেগ এটা কামত হা হস্পিটেলৰ কামত আহিছিলোঁ তো এতিয়া মানে হস্পিটেলৰ কামটো নহ'ল সেইকাৰণে অলপ ওলাই যাওঁ বুলি ভাবিলোঁ ওলাই আহিলোঁ আৰু এতিয়া গৈ আছোঁ আমি ধেমাজি ডিমৌ গৈ আছোঁ আজি বগীবিল হৈ যোৱা মেইন ৰাস্তাটো নগ'লোঁ আমি মানে পুৰণা ৰাস্তাটোৰে গৈছোঁ যিটো ৰাস্তা আগতে বগীবিল মানে ব্ৰিজখন নহওঁতে অহা যোৱা কৰি আছিলে মানে আগতে সেইফালে গৈ আছোঁ এতিয়া টাৰ্নেল এটা পাম চাব দেই চাওক এইচলা ফালা ফালি হৈ যায় অলপ তাৰপিছত বগীবিল ব্ৰিজ আহি পাই গ'লোঁ সি মানে চেকপোষ্ট আছে বগীবিল ব্ৰিজৰ ওপৰত উঠিম আৰু এতিয়া ঠাণ্ডা লাগিছে পূৰা ঠাণ্ডা বতাহটো মাৰিছে নৈ বতাহটো মাৰিছে আৰু লগৰ কোন কোন আছে আপোনালোকক চিনাকি কৰি দিয়া কাৰণে কপিলক বাৰু আপোনালোকে চিনি পালে বাকী দুজন ব্লগ আপোনালোকে মানে চিনাকি কৰি দিম আপোনালোকৰ আগত আগত কৰি ৰ'ম সেইবিলাক কপিলৰ ব্লগ বনাই আছে তেতিয়াকৈ আপোনালোকে কপিলৰ চেনেললৈ চাব মোৰ ডিছক্ৰিপশ্যনত লিংক আছে আৰু এইপিনে আমাৰ লগত আহিছে এজন এজন বৰ নামটো কি আছিলে তোমাৰ ত্ৰিদীপ আহিছে আৰু এইপিনে তোমাৰ হা অনুপম আহিছে আপোনালোকক দেখাম বুলি কৈ আছিলোঁ এয়া সিহঁতি দুজন আহিছে আৰু এখন বাইক লৈ আহিছে আমি সেইখনত আহিছোঁ আৰু কপিলে মানে এখন চলাই আছে মই দুটাই মটৰ ব্লগ কৰিব লাগিব হয় নাই দুচটো কেইখনমান মানে তুলি লওঁ তাৰ পাব চাব বগীবিল ব্ৰিজৰ ওপৰত আহি পাই গ'লোঁ আৰু কুঁৱলী কুঁৱলী চাওকচোন এইপিনে এইপিনে চাওক কুঁৱলী ধুনীয়া এইপিনে এইপিনে কুঁৱলী সেইপিনে মানে ৰাস্তাটো ইপাৰ পৰা আগতে দেখি থাকে পৰা খালী এইপিনে কুঁৱলী চাওক ইয়াতে ফটোকেইখনমান মাৰি ল'লোঁ আপোনালোকে ইনষ্টাগ্ৰামত পাব ইনষ্টাগ্ৰামত যদি চোৱা নাই মোৰ ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে গৈ চাব পাৰে ফ'ল' কৰিব পাৰে আৰু এতিয়া গৈ থাকোঁ যিহেতু ধেমাজি ডিমৌলৈকে যাব লাগিব আমি এই ব্ৰ গৈ থাকোঁ ব'লা ব'লা গৈ থাকোঁ এইটো জোতা খুলিয়ে দিছিলে এইটো এইটো এটা চেকপোষ্ট এইটো ধেমাজি ডিষ্ট্ৰিক্টৰ চেকপোষ্ট তো এতিয়া মানে মই হেলমেটটো চেঞ্জ কৰি ল'লোঁ মানে মোৰ হেলমেটটো যিহেতু গ্লাছ নাই সেইটো কাৰণে মানে অলপ ফালাফালি কৰিবলৈ দিগদাৰ হৈছে তো এতিয়া মানে অলপ ফালাফালি কৰিম হেলমেটটো চেঞ্জ কৰি ল'লোঁ মোৰ আন্ডাৰ কাৰণ ঠিক কৰিব লাগিব সেইখনৰ ভিডিঅ' যদি আপোনালোকে চাবলৈ বিচাৰে কমেণ্ট কৰিব এখন মোৰ বহুত ফেভৰেট বাইক হয় আৰু মোৰ এখন মোৰ মানে ফেভৰেট মানে বহুত ফেভৰেটেই বাইক হয় বহুত মৰমৰ বাইক হয় সেইখন মোৰ সেইকাৰণে মই বিকি দিয়া নাই সেইখন যিমান বেয়া হ'লেও মানে ঠিক কৰিমে মানে সেইখন বৰষুণটো চিপচিপকৈ পেলাই আছে ন গৰ্পটোৰ কাৰণে ভয় লাগিছে আকৌ আহি পাই গ'লোঁ সি কোলাজান তিনিআলি এতিয়া কোলাজানৰ পৰা আমি ৰাইট ছাইডে যাম যিহেতু আমি ধেমাজি ডিমৌ যাম তো সেইকাৰণে ৰাইট ছাইডে যাব লাগিব তো প্ৰথমে ইয়াতে কিবা এটা চাহ তাহ খা খাই লওঁ নেকি চাহ খাই লওঁ আকৌ চাহটো খাই লওঁ অঁ চাহ হ'ব না কোলাজান আহি পাই এতিয়া চাহ খাবলৈ চাহ দিছে চাহ খাবলৈ চলিখিনি ইগন' কৰক হেলমেট পিন্ধি থাকিলে চলি ইগন' অৱস্থা নাইকিয়া হৈ থাকে এতিয়া চাহটো খাই লৈ ওলাম আৰু বেছি দূৰ নাই ইয়াৰ পৰা যাবলৈ সোনকালে যাব লাগে আৰু এতিয়া সময় চাওক কিমান হ'ল 11:46 তো চাহ তাহ খাই মেলি হৈ গ'ল কিন্তু ইয়াতে এটা লাফৰা হৈ গ'ল মানে লাফৰাটো মানে কি আমাৰ লগত যি দুজন আহিছিলে মানে সিহঁতি দুটা ঘূৰি গ'লগৈ সিহঁতৰ কিবা প্ৰব্লেম হ'ল তো সিহঁতিকেইটা যাবলগীয়া হৈ গ'ল আৰু এতিয়া সময় কিমান হ'ল চাওক 12:30 হৈ গ'ল তো এতিয়া যাব লাগে আমি আৰু যাব লাগিব বহুত টাইম তো এটামান বজাত পাই গ'লে তো ডিমৌ টাউন আহি পাই গ'লোঁহি মানে শিৱসাগৰ ডিমৌ পৰা আহি ধেমাজি ডিমৌ টাউন পাই গ'লোঁহি আৰু তাতে খাবলৈ কিবা কিবি চিপছ টিপছ লৈ ল'লোঁ পানী বটল চানি বটল স্পটটো কিন্তু এতিয়া এটা ভয় লাগিছে বাহিৰত মানে লিখি থৈছিলে উইডাউট পাৰ্মিশ্যনত এণ্ট্ৰি নাই মানে তো পিকনিক স্পটটো বেন কৰি থৈছে বুলি কৈছিলে তো কি হয় দেখা যাওক 5,000 টকা ফাইন লাগি যাব নহ'লে ফাইন লগাই দিব কিন্তু তাৰে ওচৰৰ দাদাজনক সুধিলোঁ মানে তো তেওঁলোকে ক'লে যে ভিডিঅ' চিডিঅ' বনাব আহিছে যদি যাব পাৰিব বেন কৰি থৈছে ভিডিঅ' চিডিঅ' যদি বনায় তাত ক'লে মানে দিব লাগে বুলি কৈছে ইমান দূৰটো সোমাই ইমান দূৰটো আহিলোঁ যেতিয়া মানে এনেইতো ঘূৰি যাব নোৱাৰোঁ ন তো সেইটো কাৰণে অলপ হ'লেও চাই যাওঁ বুলি আহিলোঁ মই আগত আহিছোঁ বাৰু এবাৰ কৃষ্ণ এই পুৰা অফ ৰ'ডিং অফ ৰ'ডিং চাওক না অফ ৰ'ডিং অফ ৰ'ডিং টু মেইন এই ফচি গৈছিলে
ইয়াত ফচিব নি, ফচিব নেকি, ফচিব নেকি, নফচে। গগৈ গগৈ গাড়ী চলালে নফচে, গগৈ বাইক চলালে নফচে। আহি পাই গ'লোঁ সেই ধেমাজি ডিমু, কি ধুনীয়া এটা পিকনিক স্পট। চাওকচোন এইপিনে চাওক, সিপিনৰখিনি অৰুণাচল পাহাৰত যিখিনি জিলিক আছে সেইখিনি অৰুণাচল, আৰু এইখিনি আছাম। চাওক এইখিনি, এইখন হৈছে ডিমু নৈ, অৰুণাচলৰ পৰা ওলাই আহিছে আৰু এইপিনে মাছ ধৰি আছে। চাওক বৰমা এগৰাকীয়ে মাছ ধৰি আছে ধুনীয়াকৈ। মাছ পাইছেনে বৰমা? এতিয়া আহিছেহে। এয়া চাওক অকণমানি অকণমানি মাছ আহিছে, বাটি পাতিছে ন, বাটি পাতিছে বৰমা ঘৰ ইয়াতে। অঁ আমি কি গম পাই নাই, শিৱসাগৰ ডিমৌৰ পৰা আহিছোঁ ধেমাজি ডিমৌ চাবলৈ। অঁ এইটো জোনাই ডিমৌ আৰু আমি আহিছোঁ শিৱসাগৰ ডিমৌ। চাওক ধুনীয়াকৈ কুলো কুলোকৈ শব্দ কৰি বৈ গৈছে নদীখন ডিমৌ নৈ। এয়া চাওক, আৰু এতিয়া মই খালী ভৰি আছোঁ বালিত। সেইপিনে কপিল বাইক থৈ মেলি তাতে আহি গ'ল, মই গুচি আহিলোঁ মানে। তো এতিয়া ইয়াতে অলপ টাইম থাকিম, ফটো চটো মাৰি লওঁ, তাৰপিছত ডাইৰেক্ট আমি ওলাই দিম। যিহেতু মই ঘৰলৈ যামগৈ আজি, যিটো কামত আহিছিলোঁ সেইটো কামটো নহ'লে। তো মই ৰাতি প্লেনিং কৰিলোঁ যে কামটো যেতিয়া নহ'ব তো কাইলৈ ক'ৰবাত যাব পাৰি নি। কপিলে ক'লে ব'ল ওলাই যাওঁ যদি বুলি ক'লে। তো ক'ত যাবি, যাম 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 কিলৈকে ভাবি থাকোঁতে মানে ইয়ালৈ গুচি আহিলোঁ। তো ঘপককৈ আহিবলৈ মানে আহিলোঁ মানে। তো এতিয়া যাম, ইয়াতে ফটো চটো মাৰি লওঁ ধুনীয়াকৈ। চাওক ন কি ধুনীয়া নেচাৰ। এতিয়া খাই আছোঁ আমি লৈ অনা লেজ চিপ্ছ, তাৰপিছত এইপিনে বিংগো চিংগো পানীবোৰ লৈ আহিছিলোঁ, খাই আছোঁ আৰু। সেইটো চিনেমেটিক কথাত ব্যস্ত, খাই লৈ পিনে ওলাই দিম আৰু ডাইৰেক্ট। টাইমো হৈ গ'ল বহুত, অ' খাই বৈ ওলাই দিম খাই লৈ। ইয়াতে ফটো চটো মাৰি ল'লোঁ, ভিউটো দেখিলে আপোনালোকে। ধুনীয়াকৈ চিপ্ছ টিপ্ছ লৈ আনিছিলোঁ যে চিপ্ছো খালোঁ, আৰু পেকেটটো পেকেটখিনি আমি লৈ যাম ডাষ্টবিনত পেলাই দিম। এটা মানে কথাটো হ'ল যে কি, আমি য'তে যাওঁ এইখন আমাৰ এতিয়া আমাৰ অসম মানে নিজৰ অসম বুলি নিজৰ জেগা নিচিনা ভাবিব লাগিব। আপোনালোকে আহিলেও লেতেৰা কৰি থৈ যাব, মেডেংগল আৰু লেজ পানী বটল লৈছিলোঁ, এতিয়া খালোঁ, এতিয়া যাব লাগে ধুনীয়াকৈ। বহুতো যাবলৈ আছে, মই ঘৰো যামগৈ। তো এতিয়া গৈ থাকোঁ, এই হেমেদ ধৰ। আহি আহি আমি আকৌ পাই গ'লোঁ সেই কোলাজান, কোলাজান পাই গ'লোঁ। ইয়াতে কিবা এটা খাই ল'ব লাগিব, বহুত ভোক লাগিছে। এইপিনে কোলাজান তিনিআলি চিধা গ'লে পাই যাম আমি ধেমাজি লখিমপুৰ, আৰু এইপিনে গ'লে আমি পাই যাম ডিব্ৰুগড়। তো এতিয়া কিবা এটা খাই ল'ব লাগিব, ইয়াতে ভোক লাগিছে। ৰাতিপুৱা একো খোৱা নাই মানে, একো খোৱা নাই মানে, ফ্ৰাইড ৰাইচ খাইছিলোঁ আৰু চাহ খাইছিলোঁ, প্লাছ চিপ্ছ ঠাণ্ডা পানী খালোঁ, বেলেগ একো খোৱা নাই। সেইকাৰণে ভাত খাই ল'ম বুলি ভাবিছোঁ, তাকে ইয়াতে খাই লওঁ। তো কোলাজানত আমাৰ ভাত খাই মেলি হৈ গ'ল, ভাত খাই ল'লোঁ ধুনীয়াকৈ। আৰু এইপিনে ইয়াৰ পৰা কোলাজানৰ পৰা কপিলক দি দিম, বাই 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 বাই, আকৌ লগ পাম, লাহে ধীৰে যাবি ৰুম। আজি মই ছাকচেছ হৈ গ'ল, আকৌ লগ পাম, অতি সোনকালে লগ পাম। বিতুৰাজ গগৈ ভিডিঅ' আকৌ মই আহিলোঁ একদম এণ্ডিং টাইমত। বিতুৰাজ গগৈ আহি পালেহি ঘৰ, মানে তাক ডিমৌ পৰা লৈ আনিলোগৈ। কি ভিডিঅ' বনাই আনিলে সিয়ে জানে, আমি ভিডিঅ'টো চালে গম পাম। আৰু এইফালে এতিয়া সি কিবা কৰি আছে, তাক ডিমৌ পৰা লৈ আনিলোগৈ। ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাৰিব, আৰু ভাল পালে ঘণ্টা বটনটোত দবাই থৈ যাব। বাই বাই, আকৌ নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাম, মই ওলাম, বাই।